ओम नमः शिवाय नमस्कार बनुन हकल पुनेटा गुरुत्वपूर्ण भिडियो लै स्वागतम जनाइछो बनुन हकल तुला राखि जातक जातिका हकलर ए नवेम्बर मात्र किदरे पार हबो केने धरनर परिवर्तन आपनालकर बारे लैछे सकलोखिनि तथ्य आपनालके आमारी गुरुत्वपूर्ण भिडियोटु जरियते जानिबो पारिबो बनुन हकल ए राखिफल भिडियोटु होइसे चन्द्रमागति आधारित आरो ए भिडियोटु होइसे जे सकलोके ज्योतिषास्त्र विश्वास करे तेनलकर बारे हे आउसन गुरुत्वपूर्ण भिडियोटुले आगबाहिसो जदि नतुनकै चाइछे আপোনালোকে আমাৰ চেনেলটো সাবস্ক্রাইব কৰি দিবলৈ একেবাৰে নাপাহৰিব নৱেম্বৰ মাহটো আপোনালোকৰ শুভ হোৱা কামনা কৰিছো কিন্তু কিছুমান ক্ষেত্ৰত অলপ সাৱধান হ'ব লাগিব সকলোখিনি তথ্য জানিব পাৰিব এই মাহত অৰ্থাৎ নৱেম্বৰ মাহৰ ৰাশিফল অনুসৰি তুলা ৰাশি জাতক জাতিকাসকলৰ এই মাহত আপুনি আপোনালোকৰ সন্তানৰ ভৱিষ্যতক লৈ যিসকল বিবাহিত লোক আছে তেওঁলোকে বিশেষকৈ নিজৰ সন্তানৰ ভৱিষ্যতৰ সন্দৰ্ভত কিছু বিশেষ পৰিকল্পনা কৰিব বা বহুদিনৰ পৰা যদি কৰি আছে পৰিকল্পনাখিনি সেই পৰিকল্পনাৰ ক্ষেত্ৰত কাম কৰিব লাগিব বা সন্দৰ্ভত কিছু বিশেষ আপোনালোকে সফলতা লাভ কৰিব আৰু এই বিষয়টোৰ সন্দৰ্ভত পৰিয়ালৰ সদস্যসকলৰ সৈতেও গুৰুত্বপূৰ্ণ আলোচনা হ'ব পাৰে বুলি কৈছে আৰু এই মাহত আপোনালোকৰ ব্যক্তিত্বও উন্নত হ'ব ছাত্ৰ ছাত্ৰী আৰু যুৱক যুৱতীসকলে পঢ়া শুনা আৰু কেৰিয়াৰৰ প্ৰতি অধিক গুৰুত্বপূৰ্ণ হ'ব বুলি কৈছে আৰু এই মাহত আপোনালোকৰ কষ্ট অনুযায়ী আপুনি অনুকূল ফলাফল লাভ কৰাৰ ক্ষেত্ৰত সফল হ'ব বুলি কৈছে ধ্যান ৰাখিব লাগিব কিছুমান ক্ষেত্ৰত যদি সম্পত্তি ক্ৰয় বিক্ৰয়ৰ লগত জড়িত কোনো কাম চলি আছে বা আপোনালোকে এই মাহত কৰে তেন্তে প্ৰথমতে তাৰ সৈতে জড়িত সকলো তথ্য লওক সকলো ডিটেইলছ লৈ ল'ব তাৰপিছতে আপোনালোকে সেইখিনি ক্ষেত্ৰত আগবাঢ়ক বুলি কৈছে কোনো এটা কাম কৰোঁতে বিশেষকৈ নভবা নিশ্চিন্তাকো নকৰিব চাই চিতিহে কৰক সতৰ্ক হৈ থাকিব এক্টিভ হৈ থাকিব লাগিব বুলি কৈছে আৰু সকলোখিনি তথ্য আহৰণ কৰিহে বা লৈহে আপোনালোকে আগবাঢ়ক বুলি কৈছে এই মাহত ঘনিষ্ঠৰ সম্পৰ্কৰ সন্দৰ্ভত মনত কিবা এটা বিভ্ৰান্তি বা হতাশাৰ দৰে এটা পৰিস্থিতিৰ সৃষ্টি হ'ব পাৰে আৰু এনে পৰিস্থিতিত ধৈৰ্য আৰু চিন্তাত স্থিৰতা বজাই ৰাখক ইতিবাচক হৈ থাকিবৰ বাবে প্ৰভাৱশালী লোকৰ সৈতে ভাল লোকৰ সৈতে ভাল মানুহৰ সংগত কিছু সময় কটাওক দুটা কথা শিকিবৰ বাবে চেষ্টা কৰক আৰু তেওঁলোকৰ পৰা কিবা এটা আহৰণ কৰিবৰ বাবে চেষ্টা কৰক অনুকৰণ কৰক তেওঁলোকৰ অভিজ্ঞতাখিনি অনুকৰণ কৰক তেওঁলোকৰ জীৱনৰ পৰা কিবা এটা জ্ঞান লাভ কৰক আৰু সেইখিনি আপোনালোকক আগন্তুক আহি থকা দিনত বহুত বেছি সহায় কৰিব বুলি কৈছে গতিকে অভিজ্ঞতা সম্পন্ন মানুহৰ লগত কিছু সময় কটালৈ এই মাহত আপোনালোকে ভাল প্ৰতিফলন দেখিব বুলি কৈছে ব্যৱসায়ীসকলৰ বাবে এই মাহত কৈছে যে এটা ভাল প্ৰতিফলন দেখিব ব্যৱসায়ীসকলে এই সময়খিনিত কৈছে যে ব্যৱসায়িক কাম কাজত কোনো ধৰণৰ পৰিৱৰ্তন আনিবলৈ আৰম্ভণি সময়ছোৱাত বিশেষকৈ ইমান এটা ভাল দেখা পোৱা নাযায় কিন্তু পৰিৱেশ আৰু চিটুৱেশ্যনটো চাইহে আপোনালোকে প্ৰথম আৰম্ভণি সময়ছোৱাত বিশেষকৈ আগবাঢ়ক বুলি কৈছে কাৰণ অতিৰিক্ত কামৰ বোজা থাকিব ব্যৱসায় ক্ষেত্ৰত কামৰ প্ৰেছাৰ যথেষ্ট থাকিব আৰু তৎক্ষণাত পৰিৱৰ্তন অনাটো কিন্তু বৰ্তমান কাম কাজত কিছুমান বাধাৰো সৃষ্টি কৰিব পাৰে গতিকে পৰিৱেশ আৰু চিটুৱেশ্যনটো চাই ল'ব নিশ্চয়কৈ ভাল হ'ব নিয়োজিত লোকসকলে নিজৰ কামবোৰ অতি সাৱধানে কৰাৰ প্ৰয়োজন আছে এই সময়ত আপোনালোকৰ কৰ্মৰ ক্ষেত্ৰত কৈছে যে ছিনিয়ৰ বা উচ্চপদস্থ বিষয়াৰ লগত কিছু বিবাদৰ সৃষ্টি হ'ব পাৰে গতিকে যিমান পাৰে কাজিয়া পেচালবোৰ পৰিহাৰ কৰিব লাগে আৰু নম্ৰতা ভাৱ ৰাখক মনত সৰলতা বজাই ৰাখক বুলি কৈছে কথা বতৰাৰ মধুৰতা আনিবৰ বাবে চেষ্টা কৰক ভাল হ'ব বুলি কৈছে আৰু এই সময়খিনিত কৈছে যে ঘৰখনত সুখ আৰু শান্তি আৰু অনুশাসিত পৰিৱেশ থাকিব মাহৰ আৰম্ভণি সময়ছোৱাত কিন্তু সৰু সৰু কথা বতৰাক লৈ পাৰিবাৰিক জীৱনত কিবা এটা বিসংগতিৰ সৃষ্টি হ'ব পাৰে আৰু এনে পৰিস্থিতিত আপোনালোকে খংটো নিয়ন্ত্ৰণ কৰক বুলি কৈছে পুৰুষ মহিলা উভয় গতিকে ধ্যান ৰাখক পৰিয়ালৰ কোনো অবিবাহিত সদস্যৰ বাবে উপযুক্ত সম্পৰ্ক আহিব পাৰে এই মাহত ল'ৰা ছোৱালীবোৰৰ পৰা কিছু ভাল খবৰ পাই মনটো সুখী হ'ব বুলি কৈছে এই মাহৰ আৰম্ভণিৰ সময়ছোৱাত বিশেষকৈ স্বাস্থ্যৰ ক্ষেত্ৰত আপোনালোকে নিজৰ হেল্থৰ প্ৰতি নিজৰ স্বাস্থ্য পাতিৰ ক্ষেত্ৰত কিন্তু গুৰুত্ব দিব লাগিব ডায়েবেটিছ আৰু ৰক্তচাপৰ লগত জড়িত সমস্যা বাঢ়িব পাৰে কিছু লোকৰ যাৰ বাবে আপুনি ভাগৰুৱা আৰু মানসিক চাপ অনুভৱ কৰিব পাৰে একেবাৰে স্বাস্থ্যৰ ক্ষেত্ৰত অসাৱধান নহ'ব বুলি কৈছে অৰ্থনৈতিক দৃষ্টিকোণৰ পৰা মাহৰ আৰম্ভণিৰ সময়ছোৱাৰ পৰা দেখা পোৱা গৈছে যে এই মাহটো অতি লাভজনক হ'বলৈ গৈ আছে বিনিয়োগ সম্পৰ্কীয় বিষয়ত অধিক গুৰুত্ব দিয়ক বুলি কৈছে এই মাহত জীৱনটোক ইতিবাচক দৃষ্টিকোণৰ পৰা বুজিবলৈ চেষ্টা কৰিলে বহুত বেছি ভাল হ'ব বুলি কৈছে আপুনি কিছু ডাঙৰ কৃতিত্ব লাভ কৰিবলৈ ওলাইছে গতিকে কিছুমান অপৰচুনিটি বা কিছু সুযোগ সুবিধা আপোনালোকৰ বাবে এই মাহটোত উপলব্ধ হ'ব বা সেইখিনি আপোনালোকৰ সন্মুখত দেখা দিব কিন্তু আপোনালোকে ইগনোৰ নকৰিব কিছুমান ভাল সুযোগ সুবিধা আহিলে সেইখিনি একচেপ্ট কৰিবলৈ চেষ্টা কৰক বা ল'বলৈ বাবে গ্ৰহণ কৰিবৰ বাবে চেষ্টা কৰক ভাল প্ৰতিফলন নিশ্চয়কৈ দেখিবলৈ সক্ষম হ'ব কিন্তু এই মাহত আপোনালোকে আত্মনিৰীক্ষণ আৰু চিন্তা চৰ্চাৰ দ্বাৰা আপুনি মহান মানসিক শান্তি অনুভৱ কৰিব আপুনি নিজকে ফিল কৰিবলৈ চেষ্টা কৰক বা আপুনি নিজকে ভাবক যে কি ধৰণে বা কেনেধৰণে আপোনালোকে আগবাঢ়িব কি কৰিব কেনেকৈ
সিদ্ধান্তবোৰ আপোনালোকে ল'লে আপোনাৰ বাবে উপকাৰী হ'ব গতিকে সকলো চিন্তা যদি আপোনালোকে মনতে ভাবি বা প্ৰব্লেমখিনিৰ সলিউচন আপোনালোকে যদি মনতে আপোনালোকে চিন্তাৰ চৰ্চা কৰে তেনেহ'লে আপুনি বহুত বেছি মানসিক শান্তি অনুভৱ কৰিব আৰু কামখিনি এটা চিষ্টেমেটিকেলি আপোনালোকে কামখিনি কৰিব পাৰিব এটা পদ্ধতিগতভাৱে কামখিনি কৰি আগবাঢ়ি যাব পাৰিব এই মাতত অত্যন্ত শুভ দেখা পাইছে গতিকে যিমান পাৰে চেষ্টা কৰি যাওক বুলি কৈছে আপোনালোকৰ দৃঢ়তাৰে যিকোনো কঠিন পৰিস্থিতিৰো আপোনালোকে মোকাবিলা কৰিব পাৰিব বা কঠিন কামো সম্পূৰ্ণ কৰাৰ ক্ষমতা থাকিব বুলি কৈছে যেতিয়া আপোনালোকে আত্মনিৰীক্ষণত কিছু চিন্তা চৰ্চা কৰিব মানসিক শান্তি অনুভৱ কৰিব যেতিয়া আপোনালোকৰ মনটো ষ্ট্ৰং হৈ থাকিব শক্তিশালী হৈ থাকিব তেতিয়া আপোনালোকে কামখিনি সম্পূৰ্ণ উত্তম পদ্ধতিৰে কৰি নিবৰ বাবে সক্ষম হ'ব বুলি কৈছে ধ্যান ৰাখিব লাগিব মাহৰ মধ্যভাগত আপোনাৰ ঘনিষ্ঠ কোনোবাই আপোনালোকৰ সামাজিক বা ব্যক্তিগত বিষয়ত আপোনাক বিশ্বাসঘাতকতা কৰিব পাৰে গতিকে ধ্যান ৰাখক যিকোনো সিদ্ধান্ত লোৱাৰ আগতে এই মাহৰ মধ্যভাগতে হওক বা শেষৰ ফালগলৈ আপোনালোকে ধ্যান ৰাখক অভিজ্ঞ ব্যক্তিৰ পৰা কিন্তু পৰামৰ্শ লোৱাটো ভাল হ'ব কোনো প্ৰতিকূল পৰিস্থিতিত এই মাহত সাহস হেৰুৱাব নালাগে যেনেকুৱা ধৰণৰ বেয়া পৰিস্থিতিয়ে নাহক কিয় যেনেকুৱা ধৰণৰ ছিটুৱেশ্যনেই নাহক কিয় মনত সাহস ৰাখিব লাগিব কনফিডেন্স ৰাখিব লাগিব পৰিস্থিতিৰ সৈতে আপোনালোকে যুঁজিবৰ বাবে চেষ্টা কৰক বুলি কৈছে সংগ্ৰাম কৰিব লাগিব অভিজ্ঞ লোকৰ লগত আলোচনা কৰিলেও বা তেওঁলোকৰ লগত থাকিলেও উপযুক্ত সমাধান আপোনালোকে লাভ কৰিব পাৰে বুলি কৈছে এই মাহত ব্যৱসায়িক কাম কাজ উন্নতি হ'ব নতুন চুক্তি লাভ কৰাৰ হ'ব পাৰে যিবোৰ অৰ্থনৈতিক দৃষ্টিকোণৰ পৰাও লাভজনক বুলি প্ৰমাণিত হ'ব কিন্তু যিকোনো চুক্তি বা লেনদেন কৰাৰ সময়ত সজাগ হোৱাটো অত্যন্ত গুৰুত্বপূৰ্ণ বুলি কৈছে কৰ্মচাৰীসকলৰ পৰা এই মাহত উপযুক্ত সহযোগিতাও থাকিব বুলি কৈছে নিয়োজিত লোকে এটা লক্ষ্যত উপনীত হ'বলৈ হ'লে নিজৰ কোম্পানীটোত নিজৰ কাম কৰাৰ যি আপোনালোকৰ ঠাই আছে সেইখিনি ক্ষেত্ৰত বিশেষকৈ সকলোৰে লগত আণ্ডাৰষ্টেণ্ডিং বজাই ৰাখক লাভৱান হ'ব যাৰ বাবে অগ্ৰগতিৰ সম্ভাৱনা আছে বুলি কৈছে পৰিয়ালৰ সকলো সদস্যৰ মাজত পাৰস্পৰিক সম্প্ৰীতি উৎকৃষ্ট হৈ থাকিব যাৰ ফলত আপোনালোকৰ আত্মবিশ্বাস আৰু মনোবল বৃদ্ধি পাব পাৰে বুলি কৈছে যেতিয়া ঘৰৰ মানুহখিনিৰ পৰা আপোনালোকে কিবা এটা ছাপোৰ্ট পাব কিবা এটা কৰাৰ বাবে বহুত বেছি শান্তি লাভ কৰিব বুলি কৈছে প্ৰেমিক প্ৰেমিকাকাৰে বিশেষকৈ অতি সোনকালে লগ পোৱাৰ সুযোগ পাব কিছুসংখ্যক লোকে বিশেষকৈ স্বাস্থ্যৰ দৃষ্টিকোণৰ পৰা সময় বৰ অনুকূল নহয় বুলি কৈছে মধ্যভাগত গতিকে এই সময়ত কোনো ধৰণৰ সংক্ৰমণৰ সম্ভাৱনা আছে কাহ চৰ্দি সমস্যা মূৰৰ বিষৰ সমস্যা দাঁতৰ সমস্যাই কিছু অশান্তি দিব পাৰে গতিকে ধ্যান ৰাখিব লাগিব এই মাহত যদি কোনো ঘনিষ্ঠৰ সম্পৰ্কত বিভাজন চলি আছে ঘৰৰ মানুহখিনিৰ লগত কিবা এটা যদি ভুল বুজাবুজি হৈছে তেন্তে যোগাযোগৰ জৰিয়তে সেইবোৰ সমাধান কৰা এইটোৱে উপযুক্ত সময় বুলি কৈছে যদি আপুনি সম্পত্তি বা বাহন কিনাৰ পৰিকল্পনা কৰিছে এই মাহত তেন্তে তৎক্ষণাত কাৰ্যকৰী কৰিব পাৰে বুলি কৈছে আপোনালোকৰ মনৰ ইচ্ছাবোৰ পূৰণ হ'ব পাৰে গ্ৰহৰ অৱস্থান অনুকূল হৈ আছে পেছাদাৰী ছাত্ৰ ছাত্ৰীসকলে বিশেষকৈ এই মাহত এটা ভাল প্ৰতিফলন দেখিব অধ্যয়ন কৰা ছাত্ৰ ছাত্ৰীসকলে উপযুক্ত সফলতা লাভ কৰাৰ সম্ভাৱনা আছে গতিকে নিজৰ লক্ষ্যত উপনীত হ'বলৈ কঠোৰ পৰিশ্ৰম কৰক বুলি কৈছে হাৰ্ড ৱৰ্কিং কৰিবলৈ দিছে ছাত্ৰ ছাত্ৰীসকলক ধ্যান ৰাখক ব্যৱহাৰিক হওক কিছুমান ক্ষেত্ৰত সফলতা লাভ কৰিবলৈ হ'লে কিছুমান বিষয়ত আৱেগিকতা আৰু উদাৰতাৰ দৰে দুৰ্বলতা দূৰ কৰাটো অত্যন্ত প্ৰয়োজনীয় বুলি কৈছে ছ'চিয়েল মিডিয়া আৰু অহাৰ বন্ধুৰ পৰা বা ভুল লগ সংগৰ পৰা যিমান পাৰে এই মাহত আঁতৰি থাকিলে ভাল হ'ব বা দূৰত্ব বজাই ৰাখক বুলি কৈছে নহ'লে ইয়াৰ বাবে কিছুমান মানুহে আপোনালোকৰ অন্যায় বা আপোনালোকৰ দুৰ্বলতাৰ সুযোগ ল'ব পাৰে গতিকে এনে পৰিস্থিতিত বিশেষকৈ নিজকে আপোনালোকে শান্ত কৰি ৰাখিবৰ বাবে চেষ্টা কৰক আৰু এনে পৰিস্থিতিত নিজে নিজৰ কামখিনিৰ ওপৰত গুৰুত্ব দিলে ভাল হ'ব বুলি কৈছে কোনো সিদ্ধান্ত লোৱাৰ সময়ত বেছি চিন্তা নকৰিব কিছুমান অপৰচুনিটি হাতৰ পৰা যাবগৈ পাৰে সুযোগ সুবিধা হাতৰ পৰা হেৰাই যাব পাৰে নহ'লে ফলাফল হাতৰ পৰা ওলাই যাব পাৰে গতিকে ধ্যান ৰাখিব লাগিব ব্যৱসায় দৃষ্টিকোণৰ পৰা কৈছে যে মাহৰ শেষৰ ফাললৈ এই সময়ত ব্যৱসায়ত কিছু সমস্যা আহিব পাৰে কিন্তু আপোনাৰ বুজাবুজি আৰু কঠোৰ পৰিশ্ৰমৰ দ্বাৰা সমাধানো আপোনালোকে বিচাৰি পাব বুলি কৈছে এই সময়ত পৰস্পৰ বিৰোধী প্ৰৱণতা থকা মানুহৰ পৰা দূৰত্ব বজাই ৰখা বুলি কৈছে চাকৰি বা আপোনালোকৰ চাকৰিৰ ক্ষেত্ৰতে হওক বা প্ৰাইভেট ছেক্টৰে হওক বা গভৰ্ণমেণ্ট ছেক্টৰতে হওক টাৰ্গেট পূৰণৰ বাবে আপোনালোকৰ ছিনিয়ৰসকলৰ হেঁচা আপোনালোকৰ আহিব পাৰে চৰকাৰী সেৱা আগবঢ়োৱা লোকসকলে হয়তো কিছু বিশেষ কৃতিত্ব লাভ কৰিব পাৰে বুলি কৈছে প্ৰেম বা বৈবাহিক জীৱনৰ কথা ক'বলৈ যাওঁতে মাহৰ শেষৰ ফাললৈ বৈবাহিক জীৱনে হওক বা প্ৰেম জীৱনে হওক সুখী হৈ থাকিব পাৰিবাৰিক পৰিৱেশটো অনুশাসিত আৰু সুখদায়ক হৈ থাকিব বুলি কৈছে ৰিচেণ্টলি যদি আপোনালোকৰ সেইখিনি ক্ষেত্ৰত কিবা এটা বা এই মাহত আৰম্ভণি সমস্যা বা মধ্যভাগত কিবা এটা যদি ভুল বুজাবুজি হৈছিল বিশেষকৈ মাহৰ শেষৰ ফাললৈ সেইখিনি অন্ত পৰাৰ দেখা পোৱা যাব বুলি কৈছে প্ৰেমৰ সম্পৰ্ক বিশেষকৈ পোহৰলৈ আহিব পাৰে কিছু লোকৰ অৱশ্যে ইয়াৰ কোনো নেতিবাচক প্ৰভাৱ নপৰে বুলি কৈছে গতিকে কিন্তু সজাগ হৈ থকাটো প্ৰয়োজন আছে ইজনে সিজনৰ অনুভৱক সন্মান কৰক ৰেচপেক্ট কৰক ভাল প্ৰতিফলন দেখিব এই মাহত তুলা ৰাখি জাতক জাতিকাসকলৰ স্বাস্থ্যৰ ক্ষেত্ৰত মাহৰ শেষৰ অংশত বিশেষকৈ আপোনালোকৰ এলাৰ্জি তাপ সম্পৰ্কে সমস্যা স্থায়ী হৈ থাকিব পাৰে কাঁহ চৰ্দি সমস্যাৰ পৰা সকাহ পাবলৈ আপোনালোকে নিজকে সুন্দৰভাৱে থকাটোৰ প্ৰয়োজন আছে আয়ুৰ্বেদিক বস্তু যিমান পাৰে সেৱন কৰাটো উপযুক্ত হ'ব কিছুসংখ্যক লোকৰ এটা ভাল প্ৰতিফলন দেখিব নিজকে হেল্থি কৰি ৰাখিবৰ বাবে যিমান পাৰে চেষ্টা কৰক বুলি কৈছে এই মাহত বিশেষকৈ আপোনালোকৰ
প্ৰভাৱশালী লোকৰ সৈতে যোগাযোগ নিশ্চয়কৈ ৰাখিব বুলি কৈছে আৰু কৈছে যে আপোনালোকৰ কামৰ পদ্ধতি আৰু গোপনীয় কথাবোৰ কাৰো লগত আপোনালোকে শ্বেয়াৰ কৰি দিব নালাগে আনৰ সমস্যা সমাধানৰ ক্ষেত্ৰত আপোনালোকৰ কাম বা আনক সহায় কৰিবলৈ গৈ আপোনালোকে আনৰ সমস্যাবোৰ সমাধান কৰিবলৈ গৈ কিছুমান ক্ষেত্ৰত নিজৰে কামবোৰ পেণ্ডিং থাকি যাব পাৰে নিজৰে আপোনালোকৰ কিছুমান ক্ষেত্ৰত লোকচান হ'ব পাৰে গতিকে অলপ ধ্যান ৰাখক বুলি কৈছে এইখিনি ক্ষেত্ৰত অলপ সতৰ্ক হৈ থাকিলে ভাল হ'ব বুলি কৈছে এই মাহত আপোনালোকৰ দৈনন্দিন যি ৰুটিন কামৰ কিছু উন্নতি হ'ব আৰু সংগঠিত হৈ আপুনি সম্পূৰ্ণ আত্মবিশ্বাসেৰে নিজৰ কামত মনোনিৱেশ কৰক বুলি কৈছে আনৰ কামত মনোনিৱেশ নকৰিব আপোনালোকে এই সময়ত কৈছে যে বা এই মাহত কষ্ট অনুযায়ী আপুনি উপযুক্ত ফলাফল পাব পাৰে মাত্ৰ মনোনিৱেশ কৰাটো প্ৰয়োজন আছে গুৰুত্ব দিয়াটোও প্ৰয়োজন আছে কিন্তু ধ্যান ৰাখিব লাগিব এই মাহত ইগ' আৰু অতি আত্মবিশ্বাসে কিন্তু আপোনালোকৰ বাবে কিছুমান ক্ষেত্ৰত প্ৰব্লেম সৃষ্টি কৰিব পাৰে পৰিকল্পনা কৰাৰ লগতে এই মাহত সেইবোৰ কাৰ্যকৰী কৰাটো অতিকৈ প্ৰয়োজনীয় বুলি কৈছে ভাবি থাকিলে নহ'ব প্লেনিং কৰিলে নহ'ব সেইখিনি কাৰ্যকৰী কৰিব লাগিব হাতে কামে কৰিব লাগিব আৰু কৈছে যে বৈবাহিক জীৱনৰ ল'ৰা ছোৱালীক পথ প্ৰদৰ্শন কৰি থাকিব নহ'লে তেওঁলোকৰ বিশেষকৈ যিকোনো কামৰ পৰা ঘৰত উত্তেজনা হ'ব পাৰে তেওঁলোকৰ নিজৰ লক্ষ্যৰ পৰা বিচ্যুত হ'ব পাৰে আঁতৰি যাব পাৰে গতিকে তেওঁলোকক কিছু পথ প্ৰদৰ্শন বা গাইডেঞ্চ আপোনালোকে প্ৰদান কৰি থাকক ভাল হ'ব বুলি কৈছে ব্যৱসায়ত আপোনালোকৰ পদ্ধতিগত কৰ্ম ব্যৱস্থাই সঠিক ফলাফল দিব পাৰে আৰু সকলো কাম আপোনালোকে সুচাৰুৰূপে আপোনালোকে সম্পূৰ্ণ কৰিলে ভাল প্ৰতিফলন দেখিব বুলি কৈছে যোগাযোগৰ উৎসৱৰ জৰিয়তেও গুৰুত্বপূৰ্ণ তথ্য লাভ কৰাৰ সম্ভাৱনা দেখা পোৱা গৈছে এই মাহত বিশেষকৈ আপোনালোকৰ জীৱনসংগীৰ বিশেষকৈ আত্মবিশ্বাস আৰু তেওঁলোকৰ যি ছাপৰ্ট বা আত্মবিশ্বাস বা সমৰ্থনে আপোনালোকৰ মনোবল বজাই ৰাখিব পাৰিব প্ৰেম জীৱনত বিশেষকৈ মধ্যমীয়া দেখা পোৱা গৈছে কিছু ভুল বুজাবুজি হ'ব পাৰে কিন্তু ইজনে সিজনৰ অনুভৱক যেতিয়া বুজি পাব সকলোখিনি প্ৰব্লেম চলিউশ্যন পাব বুলি কৈছে ভাল প্ৰতিফলন দেখিব স্বাস্থ্যৰ প্ৰতি কিন্তু অসাৱধান নহ'ব থাইৰয়ডৰ সম্পৰ্কীয় সমস্যা কিছু লোকৰ বাঢ়িব পাৰে গতিকে যদি হেল্থৰ প্ৰব্লেম চলি আছে সমস্যা হৈ আছে চিকিৎসকৰ পৰা সুপৰামৰ্শ লৈ আগবাঢ়ি গ'লে ভাল প্ৰতিফলন দেখিব খৰচ পাতি নিয়ন্ত্ৰণত ৰাখিব লাগিব অযথা অপ্ৰয়োজনীয় খৰচ আপোনালোকে এই মাহত বিশেষকৈ অলপ কমাব লাগিব বুলি কৈছে গতিকে ধ্যান ৰাখক এই মাহটো আপোনালোকৰ সুন্দৰভাৱে পাৰ হওক মনৰ ইচ্ছাবোৰ পূৰণ হওক ভিডিঅ'টো ভাল লাগিলে লাইক এটা কৰিবলৈ একেবাৰে নাপাহৰিব কমেণ্ট বক্সত ওম নমে শিৱায় ওম নমে শিৱায় ওম নমে শিৱায় লিখি দিব মহাদেৱৰ কৃপাত আপোনালোকৰ মনৰ ইচ্ছাবোৰ পূৰণ হওক আহি থকা দিনবোৰ সুন্দৰভাৱে পাৰ হওক তাৰে কামনা কৰিছোঁ ওম নমে শিৱায় জয় শ্ৰীৰাম জয় মা লক্ষ্মী ওম নমে শিৱায়